Welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 12 ইংলিছ টেক্সটবুক ফ্লেমিংগৰ এটা লেসন মেমৰিজ অফ এ ছোটা সাহিব এই লেসনটো এইটো ভিডিঅ'ত আমি আলোচনা কৰিম কাৰণ তোমালোকৰ যেটো একাডেমিক ক্যালেন্ডাৰ বা তোমালোকৰ সিলেবাস অনুসৰি এইটো মানে লেসন তোমাৰ 3 নম্বৰত আছিল কাৰণ ইয়াৰ আগত অলৰেডি মই দা লাষ্ট লেসন ফাৰ্স্ট আৰু লো স্প্ৰিং এই লেসন দুটাৰ ওপৰত অলৰেডি মই আলোচনা কৰা ভিডিঅ'ত দিয়া আছে গৈ তোমালোকে যদি সেই ভিডিঅ'টা চোৱা নাই তাৰ লিংক এইটো ভিডিঅ'ত লো ডেসক্ৰিপচন দি দিম তাত গৈ তোমালোকে হেতু চাই লব পাৰিবা আৰু লগতে মই মাজে মাজে যেহেতুকে এই লেসনবিলাক কমপ্লিট হোৱাৰ পিছত বা মাজে মাজে মই এয়াৰ কোৱেশ্চন এনসাৰৰ ওপৰতো ভিডিঅ' দি যাম তোমালোকে সেইবিলাক কোৱেশ্চন এনসাৰৰ বা গোটেই সম্পূৰ্ণ টেক্সটবুকখনৰ সম্পূৰ্ণ কোৱেশ্চন এনসাৰ তোমালোকে পাব বিচাৰা ই-বুক বা পিডিএফ আকাৰে তাৰ লিংক এইটো ভিডিঅ'ত লো ডিসক্ৰিপচন থাকিব তাত গৈ তোমালোকে এখন ল'ব পাৰিবা বাৰু এতিয়া আজি আমাৰ যেটো লেসন হয় মেমৰিজ অফ এ ছোটা সাহিব এই লেসনটো আৰম্ভ কৰো মেমৰিজ অফ এ ছোটা সাহিব মেমৰিজ অফ এ ছোটা এটা মেমৰিজ প্ৰথমতে মেমৰিজ বুলি ভাবিছিলো মেমৰিজ নহয় মেমৰিজ মানে একটা মেমৰি হয় যে হিষ্টৰিকেল যেটো যিকোনো একাউন্ট বৰ্ণনা হিষ্টৰিকেল বৰ্ণনা বা অতীতৰ কোনো ঘটনা যেতিয়া বৰ্ণনা কৰা হয় থাকে মেমৰি ওপৰত বেছ কৰি হেতুকে মেমৰিজ বুলি কোৱা হয় গতিকে ইতিহাস বা অতীতৰ কোনো কাহিনী বা কাৰোবাৰ জীৱনৰ ওপৰত নিৰ্ধাৰিত কোনো কাহিনী লিখাত আহিলো কি কয় মেমৰিজ কয় সো মেমৰিজ অফ এ ছোটা সাহিব মানে অতীতৰ কোনো ছোটা সাহিব মানে ইয়াত জন ৰয়েন্টি জন ফৰেষ্ট অফিচাৰ হয় কনজাৰভেটৰ হয় তাৰ তেখেতৰ হে অতীতৰ যি মেমৰি হয় অতীতৰ হে বৰ্ণনা কৰিছে হেতুৰ ছোটা সাহিবৰ দৃষ্টিৰে বা হে ইংৰাজ মানে যিজন বন বিষয় আছিল তেখেতৰ দৃষ্টিভংগীৰে হে সময়ৰ আমাৰ গুৱাহাটীৰ বা তাৰ আশে-পাশে অসমখনৰ পৰিবেশ যাতায়াত ব্যৱস্থাৰ সুন্দৰ বৰ্ণনা কৰিছে গতিকে আমি প্ৰথমতে জন ৰয়েন্ট্ৰিনো কোন হয় তাৰ বিষয়ত লিখিছে আমি জানি লওঁ জন ৰয়েন্ট্ৰি was the last British senior conservator of Forest of Assam. He left Ceylon with his family a few days after independence and returned to England where he took up work as a journalist and media commentator. He is a Chota Sahib Memoirs of a Forest Officer from where the lesson is an excerpt is a light-hearted account of the times in Guwahati and its neighboring areas on the eve of independence as seen through the eyes of a British forest officer, making the account not only local specific but also relevant to the present time. So, মই যে লেসনটো এটা তোমালোকক এক্সপ্লেনেশন কৰিম বা পঢ়িম প্ৰথমতে এই প্যাৰাগ্ৰাফ আকাৰে গোটেই লেসনটো পৰা পঢ়িলাম তাৰ পিছত আমি হেতু লেসনটোৰ ওপৰত সুন্দৰকৈ অসমীয়াত আলোচনা কৰিম কাৰণ তোমালোক যদি কোনোবা তোমালোক পঢ়িবলৈ কাৰোবাৰ অসুবিধা হৈছে তোমালোক পঢ়িব পাৰতে হলে নিশ্চয় পঢ়িবলৈ পাৰিব কাৰণ ৰিডিং ইজ দ্য মোষ্ট ইম্পৰ্টেন্ট থিং ইন ইংলিছ মানে তোমালোকে যিমান ৰিডিং কৰিবা তেতিয়াহলে আমি আমাৰ প্ৰনাউন্সিয়েচন ভাল হ'ব আমাৰ উচ্চাৰণ ভাল হ'ব লগতে আমি নতুন নতুন শব্দ আমি পঢ়িবলৈ বা বুজানিবলৈ পাম মানে হেতু খুব ইম্পৰ্টেন্ট হয় তোমালোকে থ্ৰু ৰিডিং খুব কিতাপবিলাক লেসনবিলাক খুব পঢ়িবা যদি তোমালোকে এটা অৰ্থ সম্পূৰ্ণ বুজি নথাবি ৰিডিং মানে বাৰে বাৰে ৰিপিট কৰি পঢ়িবা তেতিয়া তোমালোকৰ উচ্চাৰণ হ'ব ওয়াৰ্ড ষ্টক বাঢ়িব গতিকে যিমান পাৰা তোমালোকে পঢ়িবলৈ চেষ্টা কৰা কোৱেশ্চন এনসাৰ মুখস্থ কৰিবা কোৱেশ্চন এনসাৰ কৰা নহয় কাৰণ ইংলিছ যেটো আমাৰ ইংলিছ কি সাবজেক্টটো আমাৰ ইংলিছ শিকিবৰ কাৰণে শিকাই গতিকে তোমালোকে যিমান পাৰা ৰিডিং কৰিবলৈ চেষ্টা কৰিবা আৰু তোমালোকৰ যাতে ৰিডিংৰ অসুবিধা নহয় তাৰ কাৰণে মই প্ৰতিটো প্যাৰাগ্ৰাফ প্ৰথমতে ইংৰাজীত পঢ়ি যাম তাৰ পিছত আকৌ ৰিপিট কৰি আমি আলোচনা কৰিম বাৰু এতিয়া জন ৰয়েন্ট্ৰি কৈছে জন ৰয়েন্ট্ৰি কোন হয় আমাৰ ৰাইটাৰ হয় বা ছোটা সাহিব জনৰ কথা বৰ্ণনা কৰিছে ছোটা সাহিব হয় তো জন্ম হৈছিল 1906 আৰু মৃত্যু হৈছিল 1975 কি কৈছে was the last British senior conservator of Forest of Assam মানে was the last মানে হেখৰজন কোন আছিল ব্ৰিটিছ সিনিয়ৰ কনজাৰভেটৰ মানে জ্যেষ্ঠ কনজাৰভেটৰ মানে সংৰক্ষক বা ৰক্ষক বন ৰক্ষক অফ ফৰেষ্ট অফ আসাম অসমৰ বন মানে ফৰেষ্ট অফিচাৰ হিচাপে তেওঁ নিযুক্ত হৈ আছিল হিচাপে সিনিয়ৰ কনজাৰভেটৰ মানে সিনিয়ৰ মানে কি জ্যেষ্ঠ আৰু কনজাৰভেটৰ মানে ৰক্ষক বা সংৰক্ষক অফ ফৰেষ্ট অফ আসাম অসমৰ মানে ফৰেষ্টৰ মানে বন বা হাবি He left Ceylon with his family a few days after independence and returned to England where he took up work as a journalist and media commentator কি কৈছে he left Ceylon কাৰণ হেৰ আমিটা বেলেগ হল অসম Ceylon বেলেগ কিন্তু স্বাধীনতাৰ সময়ত হেৰ কি হৈছিল Ceylon অসম এইবিলাক প্ৰায় একেখনে আছিল গতিকে Ceylonৰ পৰা দেখতে কলে গুছি গল কৈছে left with his family left মানে গুছি যোৱা with his পৰিয়ালৰ হৈতে a few মানে কেদিনমান after মানে কি পাছত কেদিনমান পাছত ইন্ডিপেন্ডেন্সৰ কেদিন স্বাধীনতাৰ পৰা কেদিন পাছতে মানে ভাৰতবৰ্ষৰ স্বাধীনতাৰ পৰা কেদিন পাছতে তে গুছি গল আৰু ৰিটাৰ্ণ টু ইংলেণ্ড কলে গুছি গল ইংলেণ্ডলৈ গুছি গল where he যত নেকি took up
তেওঁ বাছি ল'লে ৱৰ্ক কাম কৰি কি হিচাপে কাম কৰিলে কৈছে এজ এ জাৰ্নালিষ্ট মানে কি জানো মানে সাংবাদিক হিচাপে আৰু মিডিয়া কমেণ্টেটৰ মিডিয়া কমেণ্টেটৰ হিচাপে তেখেতে তাত কাম আৰম্ভ কৰিলে হি ইজ এ Chota Sahib Memoirs of a Forest Officer তেখেতৰ এখন খুব মানে বহুত ডাঙৰ কিতাপ হয় এই Chota Sahib Memoirs of a Forest Officer এটা কিতাপ আকাৰে আছে ফ্ৰম হুৱেৰ য'ৰ পৰা নেকি ফ্ৰম হুৱেৰ য'ৰ পৰা দ্য লেচন ইজ এন এক্সাৰ্প মানে কি হয় লেচনটো এক্সাৰ্প মানে এটা অংশহে সেই হিজ এ Chota Sahib Memoirs of a Forest Officer এখন দীঘলীয়া কিতাপ বা দীঘলীয়া কাহিনী হ'ব পাৰে তাৰ পৰা মানে এটা খুব সৰু অংশহে তাৰ পৰা এই লেচনটো তুলি অনা হৈছে is a light-hearted account of the times in Guwahati and its neighboring areas on the eve of independence as seen through the eyes of a British forest officer making the account not only local specific but also relevant to the present time কি কৈছে sorry light-hearted মানে কি যে এক্সাৰ্প এটা অংশ গম পালো is a light-hearted মানে খুব সিৰিয়াসলি লিখা নহয় ন light-hearted মানে খুব হালকা কৰি মানে কি হয় বিন্দাস আকাৰে বা খুব সিৰিয়াসলি লিখা এটা নোটছ নহয় খুব হালকাকৈ লিখা এটা একাউণ্ট হয় অকল মানে কি বৰ্ণনা বা এটা কাহিনী বা তোমাৰ একাউণ্ট of the times of Guwahati মানে গুৱাহাটীৰ and neighboring areas আৰু তাৰ গুৱাহাটী আৰু গুৱাহাটীৰ আশে-পাশে থকা ঠাইসমূহৰ খুব বৰ্ণনা কৰিছে সুন্দৰকৈ on the f মানে কি হৈছে f মানে খুব প্ৰাক মুহূৰ্তত ইণ্ডিপেণ্ডেন্সৰ প্ৰাক মুহূৰ্তত ইণ্ডিপেণ্ডেন্স মানে স্বাধীনতাৰ প্ৰাক মুহূৰ্তত স্বাধীনতাৰ সময়ত মানে খুব স্বাধীনতাৰ আগৰ সময়ৰ কাহিনী কৈছে as seen through the eyes মানে কাৰ চকুৰে ব্ৰিটিছ অফিচাৰ ফৰেষ্ট অফিচাৰ দৃষ্টিৰেনো কেনেকুৱা আছিল গুৱাহাটীখন সেইটো খুব সুন্দৰকৈ মানে ইয়াত বৰ্ণনা কৰিছে মেকিং এন একাউণ্ট নট অনলি লোকেল মানে কি স্থানীয় কিন্তু ইয়াত মানে সেই সময়ৰ অকল যে সেই নিৰ্দিষ্ট সময়খিনি লিখিছে সেই সময়ত লিখা স্বাধীনতাৰ প্ৰাকে সেই সময়ৰ কাৰণে ইম্পৰ্টেণ্ট সেইটো নহয় এইটো কৈছে বাট অলছ' কিন্তু ৰিলেভেণ্ট টু দ্য প্ৰেজেণ্ট টাইম ৰিলেভেণ্ট মানে কি প্ৰাসংগিক বৰ্তমান প্ৰেজেণ্ট টাইম মানে বৰ্তমান সময়লৈকে সেই লিখনিটো মানে প্ৰাসংগিকতা আছে নেক্সট ইয়াত লিখিছে তোমালোকৰ notice this expression in the text infer their meaning from the context কি কৈছে তলৰ যে এটা ৱৰ্ড দিছে তাৰ এক্সপ্ৰেছন যিটো প্ৰকাশ সেইটো লেচনত যেনেকৈ আছে ৱৰ্ডবিলাক পাৰ্ক মাৰ্কছ হওক বা হটবেড ফৰডেড ইঞ্জিনিয়াছ মেকাব্ৰে এপিফাইটছ এই শব্দবিলাক আমি নতুন শব্দ পাইছোঁ গতিকে এই শব্দবিলাক ইনফাৰ মানে তাৰ পৰা তোমালোকক অনুমান কৰিব দিছে কেনেকুৱা এক্সপ্ৰেছনবিলাক কেনেকুৱা প্ৰকাশ কৰিছে শব্দবিলাকে পাৰ্ক মাৰ্কছ লেচনটোৰ পৰা তোমালোকক বাছি উলিয়াব কৈছে বা তাত অনুমান কৰিব তাৰ পৰা তোমালোকক অনুধাৱন কৰিবলৈ কৈছে চ' আমি এতিয়া লেচনটো পঢ়োঁ প্ৰথমৰ পৰা তাতে আমি এই ৱৰ্ডবিলাকো পাম তেওঁ কি মিনিংনো প্ৰকাশ কৰিছে সেইবিলাকো আমি জানিম এটা প্ৰথমতে মই পেৰাগ্ৰাফটো পঢ়ি লওঁ এবাৰ তাৰপিছত আমি তাত এক্সপ্লেনেশ্যন কৰিম কাৰণ তোমালোকে যদি কাৰোবাৰ যদি পঢ়াৰ মানে কি হয় ভিডিঅ'টো পঢ়ি আৰু এক্সপ্লেনেশ্যন বহুত দীঘলীয়া হৈ যায় অকল চামাৰী আকাৰে মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম নিশ্চয়কৈ ইয়াত যিবিলাক মুখ্য চামাৰী হ'ব প্ৰত্যেকটো লেচনেই লাষ্ট লেচন হওক বা কবিতাবিলাকৰ হওক প্ৰতিটোৰ পৰা মই চামাৰীও তোমালোকক এক্সপ্লেনেশ্যন ভিডিঅ' দিম সেইবিলাকো তোমালোকে চাব পাৰিবা তাত সংক্ষেপে আলোচনা কৰিম কিন্তু এইটো ভিডিঅ' অকণমান দীঘলীয়া হ'ব যাতে তোমালোকে বুজি পোৱা মানে মাজত একো থাকি নাযায় লাইন বাই লাইন গোটেইবিলাক আমি আলোচনা কৰি যাম যাতে তোমালোকৰ পঢ়াৰ ক্ষেত্ৰতো অসুবিধা নহয় আৰু বুজি পোৱাটো অসুবিধা নহয় চ' এতিয়া আমি আৰম্ভ কৰোঁ We arrived at Guwahati after a long dusty journey across India and made our first home on the bank of the Brahmaputra as the cold weather was getting underway and the climate becoming bearable. The Public Works Department had given the walls of the bungalow a coat of fresh lime wash and had painted the woodwork liberally with earth oil. In front was a raised portico which served as a carport and on top a veranda from which we had a splendid view of the river and its shipping and beyond the Himalayas. In the foreground was Peacock Island with the dome of a Hindu temple just visible through the trees. I never discovered peacocks but only monkeys on the island. কি কৈছে ইয়াত মানে খুব নিজৰ জাৰ্নি বনাই আমি যেনেকৈ ক'ৰবাত গ'লে মানে আমি তাৰ ঠাইডোখৰ বিষয়ে লিখোঁ সেই তেনেকৈ মানে তেখেতে এই গুৱাহাটীখনে সেই সময়ত তেখেতে যেতিয়া আহিছিলে ফৰেষ্ট অফিচাৰ হিচাপে কেনেকৈ অৱস্থা সেই সকলোবিলাক বৰ্ণনা কৰিছে গতিকে কি কৈছে উই এৰাইভড এট গুৱাহাটী তেওঁলোকে আহি পালে ক'ত আৰাইভ মানে কি আহি পোৱা বা উপস্থিত হোৱা
at Guwahati but after a long dusty journey কৈছে after পাছত long মানে দীঘলে dusty journey মানে dusty মানে খুব ধূলিময় এনেকুৱা জাৰ্নি মানে ক'ৰবাৰ আমি যে যাওঁ খুব ধূলি চলি আমাৰ গাত লাগে তেনেকৈ এটা দীঘলীয়া মানে ধূলিময় যাত্ৰা across India গোটেই ভাৰতৰ মাজে মাজে আহিছে ভাৰতবৰ্ষ and made our first home on the bank of the Brahmaputra আৰু কৈছে তেখেতে আহি মেলি ক'ত made our first home তাত তেখেতলোকৰ ফাৰ্ষ্ট হোম হিচাপে প্ৰথমে আহি ক'ত বাসস্থান হিচাপে ৰখিলে কৈছে অন দ্য বেংক অফ ব্ৰহ্মপুত্ৰ বেংক মানে ব্ৰহ্মপুত্ৰ পাৰত বেংক অফ মানে কৈছে ব্ৰহ্মপুত্ৰ পাৰ বেংক মানে পাৰ হয় ক'ৰ পাৰ ব্ৰহ্মপুত্ৰ এণ্ড এজ দ্য কোল্ড ৱেডাৰ ৱাজ গেটিং আণ্ডাৰ ৱে এণ্ড দ্য ক্লাইমেট বিকামিং বিয়াৰেবল আৰু যিহেতুকে আমাৰ ইয়াত ঠাণ্ডা হয় আৰু বাহিৰ শ্বিলঙৰ হৈ আহিছে সেইটো আমি পিছত গম পাম এটো কৈছে কোল্ড ৱেডাৰ ৱাজ গেটিং আণ্ডাৰ ৱে আৰু লাহে লাহে গোটেই ঠাণ্ডা বতৰ লাহে লাহে নাইকিয়া হৈ গৈছিলে কৈছে এণ্ড ক্লাইমেট বিকামিং বিয়াৰেবল আৰু যিটো আমাৰ জলবায়ু হয় সেইটো মানে সহ্য কৰিব পৰা এটা অৱস্থালৈ আহিছে কৈছে গুৱাহাটী উপস্থিত মানে ঠাণ্ডা ঠাইৰ পৰা মানে জাৰ্নি কৰি আহিছে গতিকে গুৱাহাটী হোৱাৰ পিছত অকণ মানে বতৰ যিটো ক্লাইমেট হয় আমাৰ ক্লাইমেটটো মানে সহ্য কৰিব পৰা এটা অৱস্থাত আহিছে বুলি কৈছে পালেহি মানে The Public Works Department had given the walls of the bungalow a coat of fresh limewash and had painted the woodwork liberally with earthwell. মানে যেটো বাংলোত ৰখিছে হি ৰাইটাৰ কোন হয় জন ৰাউন্ডট্ৰে তেখেতে ৰখিছে তাত পাব্লিক ওয়ার্কস ডিপার্টমেন্ট PWDA মানে had given wall ব্লকত given walls of bungalow coat of যেটো বাংলোৰ মানে walls আছে সেই wall কি হৈছে fresh limewash মানে কি হয় চুন একচুয়ালি চুনৰ ৰং দিছে কৈছে and had painted the woodwork liberally with earthwell আৰু painted the woodwork মানে যিবিলাক কাঠ আছে তাত কাঠৰ খিৰিকী দৰ্জাবিলাক যি আছে সেইবিলাকত liberally মানে খুব liberally মানে কি সিবাই মানে সংকুচ নকৰাকৈ মানে বিন্দাস মানে তেনেকুৱাকে মানে কি কৈছে সেই woodwork কাঠবিলাকত মানে কি কৈছে earthwell মানে যিকোনো earthwell মানে মাটিৰ তলৰ পৰা যিবিলাক পেট্ৰল ডিজেল সেইবিলাককে earthwell বুলি কয় তাত মানে কি হয় তেনেকুৱা তেল মানে কাঠৰ যিবিলাক আছে ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইবিলাকত তেল লগাই থৈছে মানে যেহেতুকে এজন অফিচাৰ আহিব গতিকে নুনাকৈ ৰং কৰি থৈছে চাগে সেইটো কথা কৈছে In front was a raised portico which served as a carport and on top a veranda from which we had a splendid view of the river and its shipping and beyond the Himalayas কি কৈছে In front was a raised portico. In front মানে সন্মুখত মানে বাংলোৰ যিটো বাংলো হয় তা সন্মুখত এটা raised মানে কি থিয় খৰা portico মানে কি হৈছে এটা খুব এনেকুৱা মানে এটা ঘৰ এটা বাংলো এনেকৈ হৰুকে খুব বাৰান্দাও নহয় জুঙাকে দীঘলীয়াকৈ থাকে এক্সট্ৰাকে খুব portico মানে বাৰান্দা হয় একটা প্ৰকাৰ বাৰান্দাই হয় ঘৰৰ মুখত বাংলোটা সন্মুখত যেনেকৈ অকমান আগবাঢ়ি থাকি এটা অংশ থাকে নহয় যেনেকৈ এটা আমাৰ ঘৰ মানুহ বাৰান্দাৰ পৰা অকমান জুঙাকে অকমান এটা থাকে নহয় সেই বাৰান্দা হদিস হেতু কৈছে portico এটা খাৰা মানে portico আছিলে which served as a carport আৰু যোনটো কি হিচাপে ব্যৱহাৰ কৰিছে as a carport মানে কি কৈছে গ্যাৰেজ কাৰ যিটো গাড়ী ৰখা ঠাই এটো গ্যাৰেজ হিচাপে ব্যৱহাৰ কৰিছে and on top আৰু ওপৰত কি আছে এ বাৰান্দা এখন বাৰান্দা আছে from which we had a splendid view আৰু যৰ পৰা আমি দেখি পাওঁ splendid মানে খুব ম্যাগনিফিসেন্ট মানে খুব চমক ধুনিয়া এটা দৃশ্য দেখিব পোৱা যায় কৈছে ভিউ দা ৰিভাৰ নদীখন দেখিব ধুনিয়াকৈ এণ্ড ইটস শিপিং আৰু তাৰ পৰা নদীত যেনেকৈ কোনোবাই যদি মানে মাছ মাৰি থাকে শিপিং কৰি থকা দেখি পায় বা নাওবিলাক দেখি পায় বিয়ন আৰু দূৰত কি আছে কৈছে দা হিমালয়াস মানে সেই হিমালয় পৰ্বতখন দেখিবলৈ পোৱা যায় কৈছে দা সুন্দৰ ভিউ মানে সেই বাংলোটোৰ বাৰান্দাৰ পৰা দেখিবলৈ পাইছে কোনে আমাৰ চটা সাহিব বা জন ৰাইটাৰ হয় In the foreground was Peacock Island, with the dome of a Hindu temple just visible through the trees. I never discovered peacocks, but only monkeys on the island. কি কৈছে in the foreground মানে কি হৈছে in the foreground যে সন্মুখ ভাগ যিটো মানে ঘৰ এটা যে সন্মুখৰ ভাগটো হয় তাৰ সন্মুখত কি আছে কৈছে Peacock Island was a Peacock Island মানে যিটো নেকি সম্মত উমানন্দ মন্দিৰ সেই উমানন্দ মন্দিৰৰ কথাই কৈছে Peacock Island গুৱাহাটীত যে উমানন্দ মন্দিৰ আছে সেই Peacock Island দেখিব গৈছে আইল্যান্ড মানে কি হয় দ্বীপ হয় Peacock দ্বীপ with a dome মানে হৈছে তোমালোকৰ এটা মন্দিৰৰ যে ওপৰ অংশত জুঙা অংশ থাকে ডোম বুলি কয় অফ এ হিন্দু টেম্পল কৈছে যায় মানে হিন্দু টেম্পল যেটো উমানন্দ এটা হিন্দু টেম্পল মন্দিৰ আছে সেই মন্দিৰৰ ডোমটো মানে সেই ওখ জুঙাটো দেখিব গৈছে হিন্দু টেম্পল জাস্ট ভিজিবল টু দ্যাট জাস্ট মানে দেখিব যায় সেই ডোমটো কৰ পৰা
through the trees মানে সেই গছবিলাকৰ ওপৰৰ ফালৰ পৰা হেতু দেখিবলৈ পোৱা গৈছে I never discovered Peacock যেহেতুকে সেই দ্বীপটোৰ নাম কি হৈছে Peacock Island কিন্তু তাত তেখেতে কি কৈছে তেখেতে কেতিয়াও ডিসকভাৰ আৱিষ্কাৰ কৰা বা দেখা ডিসকভাৰ না আৱিষ্কাৰ কৰা ইয়াত দেখা বুজাব সো আৰু কি হয় তোমালোকৰ ইংৰাজী কিছুমান ওয়াৰ্ড আমি যে অৰ্থ ডিসকভাৰ আৱিষ্কাৰ কৰা কিন্তু তোমাৰ সেন্টেন্স অনুসৰি ইংৰাজী শব্দবিলাক বহু ক্ষেত্ৰত বেলেগ বেলেগহে ভাৱ প্ৰকাশ কৰে তোমালোকে মন কৰিবা তোমালোকে যিমানে পঢ়িবা হিমানে এই ব্যৱহাৰ তোমালোকে গম পাবা সো I never discovered peacock মই তাত কেতিয়াও মানে peacocks বা ময়ূৰ চাই দেখা নাছিলো কৈছে but only monkeys on the island কিন্তু হে কি দেখি পাইছিলে monkey মানে অকল বান্দৰ বিলাকে দেখি পাইছো যদিও তাৰ নামটো কি হয় Peacock Island হয় কিন্তু তাত কোনোদিন মই peacock দেখা নাছিলো মাত্ৰ কি দেখিছিলো কৈছে তাত থকা বান্দৰ বিলাকে দেখিবলৈ পাইছিলো কৈছে the next paragraph as the cold weather advanced the Brahmaputra shrank and the distance between Peacock Island and the mainland grew less until by the end of the hot weather only a narrow dividing channel remained. There was a belief that if this channel ever dried up completely it would mean the end of the British Raj. In some years it very nearly did but whether one could walk dry shod to the island in 1947 independence year I don't know because I no longer live in Guwahati at that time কি কৈছে the next আছে কি as the cold weather advance যেতিয়া নেকি cold weather advance মানে যেতিয়া নেকি ঠাণ্ডা দিন পাবহি ধৰিলে advance মানে কি sorry as the cold weather advance যেতিয়া নেকি ঠাণ্ডা দিনটো আৰু আগবাঢ়ি গৈ থাকিলে ঠাণ্ডা দিনটো আগবাঢ়ি গৈ থাকিলে মানে পাৰ হৈ গৈ আছে ঠাণ্ডা দিনত যেটো পাইছে ঠাণ্ডা দিনটো যেতে পাৰ হৈ গৈ আছে এডভান্স আগলৈ গৈ আছে দা ব্ৰহ্মপুত্ৰ শ্ৰেংক যিমান ঠাণ্ডা দিনটো পাৰ হৈ গৈছে হিমানে ব্ৰহ্মপুত্ৰৰ শ্ৰেংক পানী হল তোমাৰ সংকুচিত হৈ যাবা শ্ৰেংক মানে হল কি শ্ৰেংকৰ পাষ্ট ফৰ্ম হয় শ্ৰেংক মানে আছে তোমাৰ সংকুচিত বা সৰু হৈ যায় সংকুচিত যেহেতুকে যেনেকৈ ঠাণ্ডা দিনৰ যিমানে বেছি হৈ যায় তেতিয়াহ'লে কি হয় যে নদীবিলাকৰ পানীবিলাক শুকাই যায় সেইটো কথা কৈছে যে ব্ৰহ্মপুত্ৰ শ্ৰেংক দা ব্ৰহ্মপুত্ৰ শ্ৰেংক ব্ৰহ্মপুত্ৰখন ৰাখি সংকুচিত বা সৰু হৈ গৈ আছিল and the distance between Peacock Island and the mainland grew less until by the end of the hot weather কি কৈছে আৰু তাৰ পিছতে যেতিয়ালৈকে সংকুচিত হৈ গৈছে যেতিয়ালৈকে ঠাণ্ডা দিনটো আগবাঢ়ি গৈ আছে হিমানে মানে কি কৈছে ব্ৰহ্মপুত্ৰ শ্ৰেংক হৈ গৈ আছে মানে সংকুচ সৰু হৈ গৈ আছে ব্ৰহ্মপুত্ৰ নদীৰ পানীবিলাক কমি গৈ আছে যেহেতু ঠাণ্ডা দিনত কি হয় নদীৰ পানীবিলাক কমি যায় মই গম পাওঁ দেখিছো ব্ৰহ্মপুত্ৰ পানী কমি গৈছে আৰু distance question distance দূৰত্ব between Peacock Island and the mainland grew less আৰু যে মানে আগবাঢ়ি মানে কি হৈছে distance দূৰত্বটো কমি গৈছে মানে mainland মাটিৰ পানীৰ যেটো mainlandৰ পৰা যেটো মাটি আছে তাৰ পৰা সেই Peacock Islandৰ দূৰত্বটো মানে কমি গৈছে and less until আৰু যেতিয়ালৈকে by the end of the hot weather যেতিয়ালৈকে নেকি গৰম দিন হেখৰ গৰম দিন নোপোৱাহিলৈকে মানে গৰম দিন পাইছে তেতিয়ালৈকে মানে পানী ভৰি যায় বৰষুণ আহে গম পাওঁ আমি বৰষুণ আহে তাৰ পিছত আকৌ নদী ভৰি যায় সেই গৰম দিন নোপোৱাহিলৈকে কি কৈছে হেতু মানে হেতু কমি গৈ আছিল কৈছে only a narrow dividing channel remain আৰু হেখত মানে কি কৈছে যে এটা খুব সৰু narrow মানে কি narrow মানে সৰু dividing channel মানে ভাগ কৰা channel এটা য'ত নেকি এটা খুব সৰু এটা channel হে বাকি ৰৈছিল remain মানে বাকি থকা মানে এটা হেখত মানে সৰুকে এটা পানী এটা লুটা সৰু যিমানে ঠাণ্ডা হৈ গৈছে হিমানে হুকাই গৈছে ব্ৰহ্মপুত্ৰৰ হেখত মানে এটা সৰু চেনেল নিচিনাহে বাকি ৰৈছিল গৈছে There was a belief that if this channel ever dried up completely it would mean the end of British Raj কি কৈছে There was a belief মানুহে তাত এটা বিশ্বাস কৰিছিল বা মানুহে কথা শুনিছে জানে জনপ্ৰিয় Chota Sahib শুনিছে যে তে মানুহে এটা বিশ্বাস কৰিছিল যে if this channel যদি এই চেনেলটো মানে এই পানীৰ হুটিটো এই হুটি যদি ever dried up completely যদি কেতিয়াবা সম্পূৰ্ণৰূপে হুকাই যায় যদি এই চেনেলটো মানে নদীখন ব্ৰহ্মপুত্ৰৰ সম্পূৰ্ণ চেনেলটো যেটো চেনেল আছে হেতু যে সম্পূৰ্ণ হুকাই যায় তেতিয়া কি হ'ব বুলি বিশ্বাস কৰিছিল কৈছে it would mean the end of the British Raj তেতিয়া হুকাই তেতিয়া মানে British Raj যেটো ব্ৰিটিছৰ এন্ড মানে কি শেষ হৈ যোৱা তো মিন মানে অৰ্থ প্ৰকাশ কৰিছে মানুহে বিলিভ কৰিছিল কি বুলি তেতিয়া এন হ'ব ব্ৰিটিছ ৰাজ মানে ব্ৰিটিছ
ৰাজৰ হেতু অন্ত পৰিব বুলি মানুহে বিশ্বাস কৰিছিল যদি কি কেতিয়া কি হয় বুলি কৈছে যদিহে সেই ব্ৰহ্মপুত্ৰ আৰু উমানন্দ বা পিকক টেম্পলৰ মাজৰ যিটো হুটি আছে সেই হুটি যে কেতিয়াবা সম্পূৰ্ণ শুকাই যায় তেতিয়াই ব্ৰিটিছ ৰাজৰ অন্ত পৰিব বুলি মানুহবিলাকে বিশ্বাস কৰিছিলে কৈছে In some years, it very nearly did. আৰু কেইবছৰ মানৰ পিছত মানে যেতিয়া স্বাধীনতাৰ উৎসৱ পাইছে সেইটো মানে খুব দেখিব পাইছে খুব সৰু হৈ যোৱা দেখিব পাইছিলে কৈছে মানে হুটিটো খুব সৰু মানে ঠাণ্ডা দিনত সৰু হৈ যায় যেতিয়া পানী মানে কি হয় বৰষুণ নহয় তেতিয়া ঠাণ্ডা হয় এইটো সৰু হৈ যায় গতিকে ইন some years সেইটো মানে খুব সৰু হৈ যোৱা দেখিবলৈ পোৱা গৈছিলে কিন্তু whether one could walk dry shod to the island in 1947 independence year I don't know because I no longer lived in Guwahati at the time কি কৈছে কিন্তু whether মানে হয়তো হয় নহয় whether one could walk মানে এজনে কোনোবা হয়তো walk dry shod মানে খালি ফুৰিব খুদা ভৰিয়ে shod মানে কি হৈছে এটা মানে কি shod মানে একচুয়ালি ইয়াত কি বুজায় শট মানে বুজায় এইটো যেটো ঘোৰাৰ তলত নল লগোৱা হয় শট বুলি কয় কিন্তু ইয়াত কি বুজাইছে ইয়াত কৈছে খালি ভৰিৰে কোনোবা পাৰ হ'ব পাৰিছিলে নাই বাট whether one could walk dry shod in island 1947 যেহেতুকে 1947 ভাৰত স্বাধীন পাইছিলে ব্ৰিটিছ ৰাজৰ অন্ত পৰিছিলে সেই সময়ত কোনোবা খুজকাও পাৰিছিলে নাই ইন্ডিপেন্ডেন্সৰ স্বাধীনতাৰ বছৰত I do not know কৈছে মই নাজানো because কাৰণ I no longer lived in Guwahati at the time কি হৈছে মই কাৰণ সেই সময়ত মানে গুৱাহাটীত তেখেতে থকা নাছিলে হয়তো তেওঁ শিলঙলৈ গুচি গৈছিলে অৱশ্যে শিলঙৰ পৰা তেখেতে স্বাধীনতাৰ কেইদিনমানৰ পিছতে কি হ'ল ইংলেণ্ডলৈ গুচি গৈছিলে গতিকে সেই সময়ত তেখেত নাছিলে বুলি কৈছে হয়তো শিলঙত আছিলে দেখা পোৱা নাছিলোঁ বুলি কৈছে সো নেক্সট এতিয়া আমি বহু কথা জানিব পাইছোঁ স্বাধীনতাৰ সময়ত কেনেকুৱা মানে আছিলে ব্ৰহ্মপুত্ৰৰ গুৱাহাটীৰ আশে পাশে বা নদীবিলাকৰ কথা মানুহৰ বিশ্বাস এইবিলাক কথা আমি এতিয়া এইটো যেটো ৰাইটাৰ জন ৰন্ট্ৰে যেটো একাউণ্টছে আমি জানিব পাৰিছোঁ আৰু লগতে আৰু কিছু বহু কথা আমি জানিব পাৰিম গতিকে তোমালোকে স্কিপ নকৰাকৈ ভিডিও চাই থাকা আমি বহুত জানিব পাৰিম এতিয়া নেক্সট ষ্টেঞ্জা নেক্সট পেৰাগ্ৰাফ Although Guwahati was the port of entry so to speak into Assam most travelers passed through on their way between Calcutta and Shillong or to district further up the valley. Occasionally, however, they stayed overnight and sometimes we had unusual visitors, one of which was a tiger that had presumably been washed up by a flood. The pack marks of the large cat were clearly traceable through our compound. কি কৈছে Although Guwahati was the port of entry, although মানে কি যদিও Guwahati was the port of entry, যদিও Guwahati মানে প্ৰৱেশৰ এটা প্ৰৱেশ দ্বাৰ আছিলে পৰ্ট মানে এটা বন্দৰ হয় বন্দৰ যে নাও যেহেতু সেই সময়ত কি হৈছিলে স্বাধীনতাৰ সময়ত বা সেই সময়ত খুব নাও জাহাজ মানুহ যাতায়াত বহুত বেছি কৰিছিলে গতিকে যদিও সেই বন্দৰ আছিলে পৰ্ট মানে বন্দৰ হয় এন্ট্ৰি প্ৰৱেশ দ্বাৰ বা প্ৰৱেশ বন্দৰ আছিলে গুৱাহাটীটো so to speak এটা তাত মাত্ৰ কবলৈহে আছিলে কৈছে ইনটু আসাম মানে অসমত প্ৰৱেশ কৰা আছিলে বুলি কয় কিন্তু হেতুটা জাস্ট কবলৈহে হয় most travelers বেছিভাগ যোনলৈকে আহে তেওঁলোকে most travelers বিলাকে pass to on their way তেওঁলোকৰ ৰাস্তা কোন পাইছিলে between কলকাতা and শিলং between কলকাতা আৰু শিলঙৰ কলকাতাৰ পৰা শিলঙৰ হৈহে অসমলৈ প্ৰৱেশ কৰিছিল হেতু কথা কৈছে or two districts further up the valley আৰু হয়তো নহলে এই যেটো further up যেটো district further up the valley যেটো ভ্যালি আছে আশে পাশে থকা ডিস্ট্ৰিক্ট শিলঙৰ ওচৰত থকা সেই ডিস্ট্ৰিক্ট বিলাকতহে প্ৰথমে কলকাতাৰ পৰা আহি তাতহে ভৈত্যাক মানে গুৱাহাটীত লৈ অহা নাছিলে হেতু কথা কৈছে occasionally however they stayed overnight and sometimes we had unusual visitors one of which was a tiger that had presumably been washed up by a flood কি কৈছে occasionally মানে মাঝে সময় বা occasionally মানে কি sometimes বুজায় occasionally মাঝে সময় বা কোনো সময় কি হৈ গৈছে however they stayed overnight তেওঁলোকে যদি কবাত থাকিব লগা হৈছে থাকিব কেম্প কৰি থাকিব যেতিয়া গুৱাহাটীৰ আগতে কবাত কেম্প কৰি থাকে they stayed overnight যেটো কাৰণে and sometimes we had unusual কেতিয়াবা মানে এটা unusual মানে কি হয় uncommon অস্বাভাৱিক visitors মানে কি visitors মানে যোনকে আহে অতিথিৰ মুখা unusual মানে অস্বাভাৱিক কিছুমান অতিথিৰ মানে মুখামুখি হ'ব লগা হৈছিল হেবিলাক কি হয় one of which তাৰ ভিতৰতে কি হ'ব পাৰে এটা টাইগাৰ ডেথ হেড মানে কিবা বাঘ আহি উলাইছিলে সেই মানে
শ্বিলং বা দাঁতিকাষৰীয়া যিবিলাক কেম্প কৰি থাকিছিলে বা তাত ৰাতিটো কটাইছিলে তাত সিহঁত কেতিয়াবা থকা ঠাইত বাঘ আহি ওলাইছিলে প্ৰিজেম্বলি মানে কি হয় প্ৰিজেম্বলি সম্ভৱত এক্সপেক্ট কৰা এজিউম কৰা সেইটোকে প্ৰিজেম বুলি কয় বিন সৰি ওৱান হুইচ ৱাজ টাইগাৰ ডেথ হেড ঠিকে প্ৰিজেম্বলি বিন ৱাছড আপ বাই ফ্লাড হয়তো খুব সম্ভৱতঃ কি কৈছে বানপানীত উটি অহা হ'ব পাৰে কৈছে হেভ বিন ৱাছড আপ মানে উটুৱাই অনা বাই ফ্লাড মানে হয়তো সেই টাইগাৰটো কি হ'ব কেতিয়া বানপানীত উটি অহা হ'ব পাৰে তেনেকুৱাবিলাক আহি সন্মুখত দেখা দিছিলে কেতিয়া উপস্থিত হৈছিলে The park marks of the large cat were clearly traceable to our compound case. The park marks, এইটো মই এটা প্ৰথম পাইছোঁ তোমালোকৰ যিটো লেছনৰ প্ৰথম অৱস্থাত লিখি আছিলে পাৰ্ক মাৰ্কছ কিবা কি শব্দ মেকআপ ব্ৰেক কি শব্দবিলাক আছে পাৰ্ক মাৰ্কছ মানে কি হয় দ্য পাৰ্ক মাৰ্কছ মানে হয় একচুৱেলি বা খোজ যিটো নেকি চাপ বা এইবিলাক মানে বাঘ বা সিংহ এইবিলাকৰ যিটো খোজৰ চাপ মাটিত বহি যায় পৰি যায় আমি চুৰ চিন দেখি পোৱা যায় নহয় সেইবিলাক কোৱা হয় কি পাৰ্ক মাৰ্কছ যেটো বাঘৰ খোজৰ চিহ্ন বা সিংহৰ খোজৰ চিহ্ন লিওপাৰ্ডছ বা টাইগাৰ সেইবিলাকৰ খোজৰ চিহ্নবিলাক কি কয় পাৰ্ক মাৰ্কছ বুলি কয় দ্য পাৰ্ক মাৰ্কছ অফ দ্য লাৰ্জ কেট মানে সেই ডাঙৰ মেকুৰী কেট মানে ডাঙৰ মেকুৰী মানে কি বাঘ সেইবিলাক কৈছে ৱে ক্লিয়াৰলি ট্ৰেচেবল থ্ৰু আৱাৰ কম্পাউণ্ড মানে সেই ট্ৰেচেবল মানে কি ট্ৰেচ মানে কি কয় অনুসৰণ কৰিব পৰা বা খুব বাছকৈ অনুমান কৰিব পৰা সেইটো ট্ৰেচেবল থ্ৰু আৱাৰ কম্পাউণ্ড সেই তেওঁলোকে য'ত কম্পাউণ্ড থাকে সেই বাংলোবিলাক থাকিছিলে সেই বাংলোবিলাকৰ কম্পাউণ্ড ওচৰ গুজু ঘৰৰ বাউণ্ডেৰী হয় তাৰ ভিতৰত তাৰ চিহ্ন দেখিবলৈ পোৱা খুব সুন্দৰকৈ দেখিবলৈ পোৱা গৈছিলে কৈছে The next paragraph The Kamrup district of which Guwahati was the headquarters extended to both banks of the river. The north bank had a character all its own, a vast remote stretch of flat, edgeless land between the sandbanks of the Brahmaputra and the Himalayan foothills. It was a strange place where the rivers dried up in the hot weather or suddenly disappeared underground. Sometimes in camp we had to dig for water, which was so dirty that it had to be cleaned by dropping alum into the bucket to precipitate the mud. There were numerous hills replete with wildfowl, peafowl started through the grass, and in the Manas sanctuary bordering the Himalayan state of Bhutan were a few rhinos. The rivers were full of mahasir and their banks a favorite site for the governor's Christmas camps, which it was my task to build and for which I sometimes received a polite letter of thanks from the great man. The Kamrup district of which Guwahati was headquarters. The Kamrup district headquarter বা প্ৰধান হেৰি কি আছিলে মুখ্য চকী আছিলে কৈছে গুৱাহাটী was the headquarter. যদি কামৰূপ ডিষ্ট্ৰিক্টখনৰ গুৱাহাটী আছিলে হেডকোৱাৰ্টাৰ extended to both banks river মানে গুৱাহাটীখন কোনফালে কলকে প্ৰসাৰিত হৈ আছিলে এক্সটেন্ড মানে প্ৰসাৰিত হৈ থকা কলকে প্ৰসাৰিত হৈ আছিলে কৈছে both banks of the river দুইটা মানে ব্ৰহ্মপুত্ৰৰ দুইটা পাৰলৈকে প্ৰসাৰিত বা সম্প্ৰসাৰণ হৈ আছিলে কৈছে That North Bank had a character all its own. মানে যেটো নৰ্থ বেংক আছিলে উত্তৰ যেটো বেংক আছিলে বা উত্তৰ পাৰটো উত্তৰ পাৰৰ ফালে যিবিলাক আছে নিজৰ বৈশিষ্ট্য আছে সেইবিলাক কি বৈশিষ্ট্য এ ভাষ্ট খুব বহল আছিলে কৈছে ৰিমোট ষ্ট্ৰেচ অফ ফ্লেট মানে খুব দূৰলৈকে ৰিমোট মানে খুব দূৰলৈকে ফাৰ এৱে খুব দূৰলৈকে ষ্ট্ৰেচ অফ ফ্লেট মানে খুব সমানকে বহল হৈ আছিলে ষ্ট্ৰেচ মানে প্ৰসাৰ হৈ থকা মানে কি ৰিমোট খুব দূৰলৈকে ষ্ট্ৰেচ অফ ফ্লেট মানে সমান ষ্ট্ৰেচ মানে প্ৰসাৰ হৈ থকা খুব দূৰলৈকে মানে সমানকৈ প্ৰসাৰিত হৈ থকা সমতল ভূমি মানে edgeless land between the sandbanks of Brahmaputra and the Himalayan foothills কৈছে edgeless land মানে edgeless মানে কি হৈছে edgeless মানে হৈছে এটা যিটো কেতিয়াও মানে হেই নহয় সেন্স নহয় কালজয়ী মানে সাসত বা কালজয়ী চিৰ তৰুণ বুলি কৈছে তেনেকুৱা ন সাসত বা চিৰ তৰুণ বুলি ক'বলৈ এইটো কি ক'ব লাগিব যেটো নেকি খুব সেন্স নহয় একে হৈ থাকে তেনেকুৱা edgeless land মানে গুটে between কোৰ মাজত the sandbanks of Brahmaputra মানে sandbanks মানে কি হয় বালিৰ তীৰ যেটো বালিৰ তীৰ sandbanks of the Brahmaputra যি বালিৰ তীৰ আৰু হিমালয়ান foothills হিমালয়াৰ
ফুটহিলছ মানে পাদদেশ যিমান তলৰ যিটো পাত সেইবিলাক তালৈকে বিয়পি আছিলে মানে কিখন ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰটো It was a strange place where the rivers dried up in the hot weather or suddenly disappeared underground কি কৈছে It was a strange place মানে হেতু এটা সেই উত্তৰ পাৰটো খুব এটা অদ্ভুত ঠাই আছিলে strange মানে কি অদ্ভুত place মানে ঠাই এটা খুব অদ্ভুত ঠাই বা ঠাই জেগা আছিলে where য'ত নেকি the rivers dried up য'ত নেকি rivers dried up in the hot weather মানে গৰমৰ দিনত মানে হুকাই জিভাবিলাক প্ৰায় হুকাই যায় কেতিয়াবা সেই গৰমৰ কি হৈ গৈছে নদী পানীবিলাক নদীবিলাক মানে কি খুব হুকাই যায় এণ্ড ছাডেনলি আৰু খুব অকস্মাতে কি হয় ছাডেন মানে অকস্মাতে ডিছিপিয়েট আণ্ডাৰগ্ৰাউণ্ড আৰু খুব প্ৰথমতে হুকাই যায় কেতিয়াবা আকৌ মানে পানীৰ তলত আকৌ কেতিয়াবা পানীৰ তলত তল যায়গৈ মানে কেতিয়াবা হুকাই যায় কেতিয়াবা পানী নহা সময়তো হয়তো নদীখন হুকাই থাকে আৰু খুব কেতিয়াবা বৰষুণ নোহোৱালৈকে পানী হোৱালৈকে কেতিয়াবা আকৌ সেই তল হৈ যায় খুব এটা অদ্ভুত ঠাই আছিলে বুলি কৈছে তেখেতৰ দৃষ্টিত মানে জন ৰাউণ্ট্ৰি না কোন আছিলে ৰাইটাৰ তেখেতৰ দৃষ্টিত মানে এটা চোটা চাহিবৰ দৃষ্টিত তেনেকুৱা এক্সপ্লেনেশ্যন কৰিছে সেই সময় গুৱাহাটীৰ কথা Sometimes in camp we had to dig for water আৰু কেতিয়াবা in camp যেটো তেখেতে যেতিয়া ক'বাত কেম্প হৈ থাকে যেহেতু এজন ফৰেষ্ট অফিচাৰ আছিলে তেখেতে কেম্প কৰি তেতিয়াকে we had to dig for water মানে dig মানে কি খান্দা পানীৰ কাৰণে গাঁত খান্দিব লাগিছিলে কৈছে water which was so dirty that it had to be cleaned by dropping a lamp into the bucket to precipitate the mud কি হৈছে which was so dirty যিবিলাক খুব লেতেৰা আছিলে পানীবিলাক যেতিয়া খান্দি মিলি পানী লৈ লেতেৰা হ'বই খুব লেতেৰা আছিলে that it had to be clean আৰু সেইটো কিহে পৰিষ্কাৰ কৰিব লাগিছিলে কিন্তু পৰিষ্কাৰ by dropping a lamp বা তাত ড্ৰপ কৰি পেলাই এলাৰ্ম মানে কি হয় এলাৰ্ম মানে হৈছে ফিটকিৰি দি মিলি সেইটো পানীবিলাক পৰিষ্কাৰ কৰিবলৈ হৈছে into the bucket to precipitate the precipitate মানে পৃথক কৰা মানে আঁতৰাই পঠা আনএক্সপেক্টেডলি আঁতৰাই পঠা দা মাত মানে সেইবিলাক মাটি যিবিলাক মাটি ফিটকিৰি দিম বুলি সেইবিলাক মানে কি কৰিব লাগিছিলে কৈছে অকস্মাতে প্ৰেচিপিটেট মানে আনএক্সপেক্টেডলি মানে সেইটো দিয়া তাত পানী দি মিলি সেইটো মাতটো আঁতৰাবলগীয়া হৈছিলে মাত মানে মাটি বা ধূলি লেতেৰাখিনি There were numerous fields replete with wildfowl, peafowl, strutted to the grass, and in the Manas sanctuary, bordering the Himalayan state of Bhutan, were a few rhino. কি কৈছে There was numerous মানে বহু সংখ্যক বিলছ and বিলছ দিছে এইটো একচুৱেলি বিলছ মানে হয়তো বিলবিলাকৰ কথা কৈছে কোনোমতে মই খুব চিয়ৰ নহয় তোমালোকে যদি এইটো তোমালোকে মই জানে কমেণ্ট কৰিব পৰা মই খুব সম্ভৱতঃ বিলছ মানে বিল যিবিলাক বিল থাকে বিলবিলাকৰ কৈছে বুলি ভাবিছোঁ There were numerous bills replete পৰিপূৰ্ণ পুৰ হৈ থকা কি হয় পুৰ হৈ আছে বিলবিলাক কি হয় পুৰ হৈ আছে with wildfowl মানে যিবিলাক পানীত থকা হাঁহ জাতীয় যিবিলাক পানীত একচুৱেলি একুৱেটিক যিবিলাক চৰাই হয় চৰাই সেইবিলাকো wildfowl বুলি কোৱা হয় যিবিলাক নেকি তোমালোকৰ পানীত জেনেৰেলি চৰি ফুৰে সেইবিলাক wildfowl বুলি কোৱা হয় যেনে পানীত থকা হাঁহ টাইপৰ সেইবিলাক পক্ষীবিলাক চৰাইবিলাক খুব ফুল হৈ আছিলে কৈছে বিলবিলাকত পিফল মানে বুজায় পিফল মানে পিকক যিটো ময়ূৰ চৰাইকে পিফল বুলি কোৱা হয় মানে কি হয় পি হেন বুলি কোৱা হয় মাইকী ময়ূৰ আৰু পিফল মানে মতা আৰু মাইকী দুটা একেলগে পিফল বুলি কোৱা চ' ইয়াত পিকক কথাই কৈছে চাগে ষ্ট্ৰাটাড ড্ৰ' দ্য গ্ৰাছ ষ্ট্ৰাটাড মানে খুব নিৰ্ভীকভাৱে বা স্বাধীনভাৱে ঘূৰি ফুৰা থ্ৰু দ্য গ্ৰাছ মানে ঘাঁহনিবিলাকত বা সেই বিলবিলাকত মানে কি হৈছে সিহঁতে পিফল বা আৰু ৱেলফলবিলাকে তাত মানে কি চৰি ফুৰিছিলে বা তাত বিচৰণ কৰি ফুৰিছিলে একদম স্বাধীনভাৱে ষ্টাৰ্টাড মানে হৈছে তোমাৰ কোনো ভয় নোহোৱাকৈ স্বাধীনভাৱে ঘূৰি ফুৰাটোকে ষ্টাৰ্টাড বুলি কোৱা হয় থ্ৰু দ্য গ্ৰাছ এণ্ড ইন দ্য মানাছ চেঞ্চুৰী বৰ্ডাৰিং দ্য হিমালয়ান ষ্টেট অফ ভূটান আৰু ইন দ্য মানাছ চেঞ্চুৰী মানস অভয়াৰণ্যত কি কৈছে তেতিয়া মানস অভয়াৰণ্য আছিলে এতিয়া ৰাষ্ট্ৰীয় উদ্যান মানস ৰাষ্ট্ৰীয় উদ্যান তেতিয়া অভয়াৰণ্য আছিলে মানস ৰাষ্ট্ৰীয় উদ্যান বৰ্ডাৰিং দ্য হিমালয়ান যিটো নেকি হিমালয়ৰ মানে বৰ্ডাৰ শ্বেয়াৰ কৰিছে বা হিমালয় পৰ্বতৰ পাৰলৈকে যিখন আছে মানস চেঞ্চুৰী কি হিমালয়কে আছে হিমালয়ান ষ্টেট অফ ভূটান মানস চেঞ্চুৰী বৰ্ডাৰিং দ্য হিমালয়ান ষ্টেট অফ ভূটান মানে হিমালয় পৰ্বতৰ যিখন সেইফালে ষ্টেট আছে বা দেশ আছিলে ভূটানৰ সীমামূৰীয়ালৈকে যিখন মানস অভয়াৰণ্য আছে তাত কি পোৱা যায় গৈছে ৱেৰ ফিউ ৰাইনো তাত কিছু সংখ্যক গড় দেখিবলৈ পোৱা গৈছিলে দ্য ৰিভাৰ্ছ ৱেৰ ফুল অফ মাহচিৰ মানে কি নদীবিলাকত ফুল অফ মাহচিৰ এক প্ৰকাৰ মাছ হয় মাছেৰে পৰিপূৰ্ণ হৈ আছিলে কৈছে এণ্ড দেয়াৰ বেংকছ এ ফেভৰেট চাইট ফৰ দ্য গভৰ্ণৰ্ছ খ্ৰীষ্টমাছ কেম্প আৰু সেই নদীৰ পাৰবিলাকত
এটা খুব এটা ফেভাৰিট প্লেচ আছিলে খুব মানে ভাল লগা প্লেচ আছে কাৰ কাৰণে সাইট ফৰ দা গভৰ্ণৰছ ক্ৰিছমাছ স্কিম গভৰ্ণৰ যিটো তাত গভৰ্ণৰ যিহেতু গভৰ্ণৰ শাসন আছিলে সেই গভৰ্ণৰ ক্ৰিছমাছ যিহেতু ইংৰাজবিলাকৰ এটা ভাল লগা উৎসৱ খুব মানে এটা প্ৰধান উৎসৱ হৈছে কি ক্ৰিছমাছ সেই ক্ৰিছমাছৰ সময়ত কেম্প কৰিবৰ কাৰণে সেই নদী পাৰবিলাক বাছি লৈছিলে হুইচ ইট ৱাজ মাই টাস্ক টু বিল্ড আৰু সেই কেম্পবিলাক কোনে বনাবলৈ হৈছিলে যেহেতু ফৰেষ্ট অফিচাৰ হিচাপে ফৰেষ্ট মানে চিনিয়ৰ কনজাৰভেটৰ হিচাপে মাই টাস্ক মোৰ কাম আছে টু বিল্ড এটা বনোৱা কেম্পবিলাক বনোৱাৰ দায়িত্ব আছিলে এণ্ড ফৰ হুইচ আই চামটাইমছ ৰিচিভ আৰু যিটো কাৰণে চামটাইমছ কেতিয়াবা আই ৰিচিভ কি কৰিছিলে ৰিচিভ মানে লাভ কৰিছিলে পাইছিলে পলাইট লেটাৰ অফ থেংকছ ফ্ৰম দ্য গ্ৰেট মেন আৰু সেই এটা খুব ভদ্ৰ বা ভাল লগা এখন চিঠি দিছিলে ধন্যবাদ সূচক এখন চিঠি ফ্ৰম দ্য গ্ৰেট মেন সেই গভৰ্ণৰ যিটো ডাঙৰ মানুহ গ্ৰেট মেন কৈছে সেই মহান ব্যক্তিজনৰ পৰা মই কেতিয়াবা ধন্যবাদ সূচক বা ভদ্ৰতাৰ ৰেখা এখন চিঠি ধন্যবাদ সূচক চিঠি পাইছিলোঁ কৈছে দ্য নেক্সট পেৰেগ্ৰাফ এটা খুব দীঘলীয়া হৈ গৈছে বুজাওঁতে অকণ দীঘলীয়া হৈ গৈছে গতিকে আমি ভালকৈ বুজিবলৈ বা লাইন বাই লাইন বুজিবলৈ চেষ্টা কৰিছোঁ আৰু তোমালোকে বুজাওঁতে যদি এনেকুৱা বৰিং হৈ যায় তোমালোকে কিবা যদি মই ইম্প্ৰুভ কৰিবলৈ আছে ক'ৰবাত যদি মই কিবা আৰু বেলেগকৈ তোমালোকে বুজাটো বিচাৰে তেনেহ'লে প্লিজ কমেণ্ট কৰি দিবা তেতিয়া নেক্সট টাইম মই সেইটো ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম কাৰণ তোমালোকৰ ফিডবেক ইজ দ্য মেইন তোমালোকে যেনেকৈ ফিডবেক দিবা তাৰ ওপৰত মই নিশ্চয়কৈ সেইবিলাক বিষয়ৰ ওপৰত বা সেইবিলাক কথাৰ ওপৰত মই নিশ্চয়কৈ মনোযোগ দিম গতিকে তোমালোকে মোৰ সেই লেকচাৰৰ ওপৰত তোমালোকে ক'ৰবাত অসুবিধা পাইছা তেনেহ'লে কমেণ্টছত নিশ্চয় কমেণ্ট কৰিবা দ্য নেক্সট পেৰেগ্ৰাফ দিছ ৱাজ দ্য হোম অফ দ্য আছাম চিটল এণ্ড ইট ৱাজ হিয়াৰ ডেট আই once witnessed the delightful sight of a sea slot bear carrying her cuddlesome cub on her back right in the middle of the wilds and a European and his wife had leased a piece of land from the forest department with a view of growing simul trees for the nearby maize factory. They had rigged up miles of electric fencing in an attempt to keep out the deer, but with little success as far as the deer were concerned. They just jumped over it. On the other hand, never having met an electric fence before, I received the full treatment. I am afraid their enterprise was in no sense a very profitable one. কি কৈছে This was the home of Assam Chital মানে সেই ঠাইডোখৰ কিয় আছাম চিটলৰ বাবে এটা বাসস্থান আছিলে আছাম চিটল যিটো চিটল হয় চিটাল তাৰ বাবে এটা ঠাই মানে বাসবাসৰ ঠাই আছিলে and it was here that I once witnessed a delightful sight of a sea slot bear carrying her cuddlesome cub on her back কি কৈছে আৰু এই ঠাইটোৱে আছিলে কি কৈছে cuddlesome this was here I once witnessed মই এই সময়ত witness মানে কি দেখা নিজৰ চকুৰে দেখা witness the delightful খুব মনোমোহা খুব চাৰ্মিং খুব মানে চকু তৃপ্তি লাভ কৰা delightful sight of a sea slot bear sea slot মানে sea মানে কি মাইকী হ'ব slot bear মানে ভালুক এটা খুব মানে যিটো নুম লগা এটা ভালুক অসমৰ যিটো ভালুক লোকেল ভালুক হয় slot bear এটা নুমাল এটা ভালুক দেখিব পাইছিলে carrying her cuddlesome আৰু কি কৈছে carrying her কহি আনিছিলে her cuddlesome মানে cuddlesome মানে cuddlesome cub on her back cub মানে কি হয় ভালুকৰ যিটো বিয়াৰ পোৱালিটো কাপ বুলি কয় কালচন পিঠিত খুব মৰমে একজনে হাবতি লৈ মেলি উঠি অন হাৰ বেক বুলি কৈছে বেকত মানে পিঠিৰ ওপৰত কালচন মানে কি হাবতি মেলি হাক কৰি মেলি এনেকৈ পিঠিৰ ওপৰত ধুনীয়াকৈ হাবতি খুব এফেকশ্যনেটলি হাবতি মানে খুব মৰমেৰে হাবতি আহে এটা স্লট বিয়াৰ এণ্ড মাইকী স্লট বিয়াৰ মানে বা ভালুক দেখা পাইছিলে কোনে ৰাইটাৰে right in the middle of the wilds মানে সেই জংঘলৰ মাজত কি আছে কৈছে সেই জংঘলৰ মাজত এটা কি আছে a European and his wife had leased a piece of land from the forest department with a view of growing simul trees for the nearby maize factory কৈছে এজন সেই জংঘলখনৰ wild মানে জংঘলৰ মাজত এটা ইউৰোপিয়ান ইংলেণ্ড বা ইউৰোপিয়ান and his wife আৰু এজন ইউৰোপিয়ান আৰু তেওঁৰ ৱাইফে হেড লিজ এইটো লিজ মানে কি হয় লিজত লোৱা মানে এটা চুক্তি কৰি লিজত লৈছে এটা মাটি সেই জংঘলৰ মাটি এইটো পিচ অফ লেণ্ড এইটো এটুকুৰা মাটি
লেণ্ড ফ্ৰম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা এটকা মাটি লিজত লৈছিলে উইথ এ ভিউ অফ গ্ৰ'য়িং শিমলু ট্ৰিজ য'ত নেকি তেওঁলোকে শিমলু গছ য'ত গ্ৰ' হৈ আছিলে বা তাত শিমলু গছ আছিলে ফৰ নিয়াৰ বাই মেটছ ফেক্টৰী কিহৰ কাৰণে তাত মানে শিমলু গছ ৰুইছিলে তাৰ ওচৰৰ কিহৰ কাৰণে নিয়াৰ বাই মেটছ ফেক্টৰী মানে ওচৰতে জুইশলা বা এটা ফেক্টৰী আছিলে তাৰ কাৰণে শিমলু গছ সেই ওচৰত মানে লিজত লৈ মাটিডোখৰত শিমলু গছ ৰোপণ কৰিছিলে বা তাত শিমলু গছ তেওঁলোকে ফেক্টৰীৰ বাবে যোগান ধৰিছিলে They had rigged up miles of electric fencing in an attempt to keep out the deer. You said they had rigged. তেওঁলোকে miles of তেওঁলোকে খান্দি rig মানে they had rigged মানে এটা কন্ট্ৰোল কৰিলে actually sorry dig মানে খন্দা rig মানে হৈছে তোমালোকৰ এটুকা ঠাই অবৈধভাৱে বা বেআইনীভাৱে যেতিয়া দখল কৰে তাক rig বুলি কোৱা হয় they had rigged up miles of electric fencing তেওঁলোকে অবৈধভাৱে বা বেআইনীভাৱে খুব দূৰ miles of electric fencing তেওঁলোকে তাত মানে বিছাই দিছিলে বা ইলেক্ট্ৰিক ফেন্সিং আবৰি ধৰিছিলে মাইলছ বহুত দূৰলৈকে মাইলছ মানে কম পাইছা তোমাৰ মাইল 1 মাইল মাইলছ মানে বহু মাইল তেওঁলোকে ইলেক্ট্ৰিক ফেন্সিং আবৰি ৰাখিছিলে ইন এন এটেম্প কিহৰ কাৰণে এটেম্প মানে এটা এটেম্প কৰি টু কিপ আউট ডিয়াৰ মানে তাত হৰিণ ডাঙৰ হৰিণ আহিছে সেই হৰিণবিলাক আঁতৰাই ৰাখিবৰ কাৰণে তাত যিহেতুকে সেইবিলাক হৰিণবিলাক হয়তো অনিষ্ট কৰিবৰ কাৰণে সিহঁতে ফেন্সিঙেৰে গোটেই আবৰি ৰাখিছিলে rigged up মানে বেআইনীভাৱে but with little success as far as the deer were concerned যিমানটো মানে হৰিণাবিলাকৰ কাৰণে যিমানটো জনা সম্ভৱ they just jump over it আৰু তেওঁলোকে মাত্ৰ সেই ফেন্সিংবিলাকে জাম্প মাৰি পাৰ হৈ গৈছিলে on the other hand আৰু আনফালে never having made an electric fence আৰু সিহঁতে কেতিয়াও আনদিন মানে কি হয় কেতিয়াও আগতে মানে কি হৈছে কেতিয়াও ইলেক্ট্ৰিক ফেন্সিং দেখা নাই গতিকে সিহঁতে যা সেইখন দেখালে জাপ মাৰি পাৰ হৈ গৈছে আই ৰিচিভ দ্য ফুল ট্ৰিটমেণ্ট আৰু এজন বন মানে কি হয় ফৰেষ্ট অফিচাৰ হিচাপে তেখেতে খুব ভাল ব্যৱহাৰ পাইছিলে সেই ইউৰোপিয়ান ফেমিলিটোৰ পৰা আই এম এফ্ৰেড দেয়াৰ এণ্টাৰপ্ৰাইজ ৱাজ ইন ন' চেন্স এ ভেৰি প্ৰফিটেবল মই ভয় খাইছিলোঁ তেওঁলোকৰ এণ্টাৰপ্ৰাইজৰ বিষয়ে কিন্তু কি হৈছে ইট ৱাজ ইন ন' চেন্স কিন্তু কোনো অৰ্থ নাই এইটো কোনো মানে কথা নহয় যে কোনো চেন্স নাই যে এ ভেৰি প্ৰফিট সেইটো যে এটা খুব এটা কোনো ডাউট নাই একচুৱেলি কোনো সন্দেহ নাই যে সেইটো এটা খুব প্ৰফিটেবল এটা বিজনেছ আছিলে তেওঁলোকৰ বাবে এই এণ্টাৰপ্ৰাইজটো During the cold weather, the north bank was delightful. In the rainy season, it was a hotbed of malaria and was best avoided. Travel at this time of year could also pose problems. The rivers were in flood and the bamboo bridges erected at the start of the cold weather were soon washed away. These bridges swayed and creaked alarmingly under a passing car, but were immensely strong and extremely useful. Once I forded one of these flooded rivers on horseback. With difficulty, I persuaded my mount to plunge into the water, then slip over his croup and hung onto his tail, which I was able to use as a rudder. When I pushed it to the right, the horse veered to the left and vice versa, and we eventually made a safe landing on the other side of the river. More usually, crossings were made in a marboat, a tedious performance at the best of times. The mar, which was a ferry, consisted of a plank platform covering two open boats placed alongside one another. These were either paddled across the river or connected by a running cable to another stretch across the river, were propelled from one side to the other by the force of the current. কি কৈছে During the cold weather, মানে যেটো ঠাণ্ডা দিনত the north bank was delightful আৰু সেই ঠাণ্ডা দিনত কি হৈছে নৰ্থ বেংক যেটো নৰ্থ বেংক হয়তো দেখিবলৈ খুব ধুনীয়া বা মনোৰম আছিলে খুব লাভলি আছিলে ডিলাইটফুল মানে লাভলি বা মনোৰম দেখিবলৈ খুব ধুনীয়া নৰ্থ বেংকটো দেখিবলৈ মানে উত্তৰ পাৰটো দেখিবলৈ খুব সুন্দৰ আছিলে ইন দা ৰেইনি সিজন যে বৰষুণৰ সিজনত কি হৈছে ইট ৱাজ এ হট বেড অফ মেলেৰিয়া ঠাণ্ডা দিনত খুব ধুনীয়া আছিলে কিন্তু ইন দা হট ৱেডাৰ বা ইন দা ৰেইনি সিজন
ইটো আছে হট বেড অফ মেলেৰিয়া সেইটো কিহৰ কাৰণে মেলেৰিয়াৰ কাৰণে খুব মানে হট বেড আছিলে হট বেড মানে কি হয় এটা তোমালোকৰ প্ৰথম লেছনৰ যিটো ৱৰ্ড তাতো দিয়া আছিলে তোমালোকৰ ৱৰ্ডৰ কাৰণে হট বেড মানে হৈছে এটা খুব মানে তাৰ কাৰণে খুব কি ক'ব লাগিব উৰ্বৰ মাটি মানে তাক কি ক'ব যিকোনো এটা আমাৰ শস্য পচাবলৈ যেতিয়া তাত কিবা গুটি হিচাপে সেইবিলাক খুব ভাল এডোখৰ ঠাই কি হট বেড বা এখন ভাল মানে কি হয় হট বেড মেলেৰিয়াৰ কাৰণে এটা খুব মানে উৰ্বৰ সময় সেই সময়ত মানে মেলেৰিয়া আমাৰ খুব গৰম মধ্যতে কি হয় ৰেইনি ছিজনত কি মহৰ খুব উৎপাত হয় আৰু মহৰ পৰাই মেলেৰিয়া হয় গতিকে সেই সময়ত মেলেৰিয়াৰ কাৰণে খুব এটা ভাল সময় সেইটো সময় সেই মেলেৰিয়া এণ্ড ৱাজ বেষ্ট আৰু সেইবিলাক আঁতৰি থকাটো খুব মানে ভাল আছিলে ভাল হৈছে সেই মেলেৰিয়াৰ পৰা বা সেই ছিজনটোৰ পৰা ট্ৰেভেল এট দিছ টাইম ৱেৰ কুড অলছ' প'জ প্ৰব্লেমছ আৰু এইটো সময়ত ক'ৰবাত ফুৰিবলৈ যোৱাটো এটা বহুত সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় মানে প'জ মানে দেখা দিয়া প'জ মানে কিন্তু আমি প'জ কৰাম ফটোৰ কাৰণে প'জ দিয়া কিন্তু ইয়াত দেখা দিয়া বুজাইছে বহুতো সমস্যাই দেখা দিব পাৰে সেইটো সময়ত ট্ৰেভেল কৰিলে The rivers were in flood and the bamboo bridges erected at the start of the cold weather were soon washed away কি কৈছে The rivers were flooded কিন্তু ৰেইনি ছিজনত সেই নদীবিলাক বানপানীৰ বা পানীৰে উপচি থাকে তাৰপিছত কি কয় বানপানীৰ উপচি থাকে ফ্লাড বেম্বো ব্ৰিজেছ ইৰেক্টেড আৰু বাঁহৰ যিবিলাক দলং আছে বাঁহৰ দলং ইৰেক্টেড তাত খাৰা কৰি দিয়া হয় বাঁহৰ দলং বনাই দিয়া হয় নদীবিলাকৰ ওপৰত ৱেৰ চুন স্মেছড আৰু সেইবিলাক খুব সোনকালে উটুৱাই লৈ যায় স্মেছড মানে উটুৱাই লৈ যায় বানপানীয়ে দিছ ব্ৰিজ চুৱেট এণ্ড ক্ৰিক এলাৰ্মিংলি আণ্ডাৰ এ পাছিং কাৰ কি কৈছে এই যিবিলাক দলং হয় সেইবিলাক চুৱেট মানে কি হয় খুব মানে চুইং কৰা ইফালে সিফালে যেতিয়া হিলি যায় নহয় দলংখন যে বাঁহৰ দলং এখন আমি পাৰ হ'ম তাত ঢিলা হৈ থাকে ইফালে সিফালে হিলে এনেকৈ চুইং কৰে সেইটো হৈছে চুৱেট এণ্ড ক্ৰিক মানে শব্দ কৰে এলাৰ্মিংলি খুব জোৰে শব্দ কৰে এলাৰ্মিংলি চুৱেট ক্ৰিক মানে কি শব্দ কৰে খেৰখেৰণি কৰে যে ক্ৰিকটো মানে যেতিয়া বাঁহৰ দলং হ'লে কেৰ মেৰে শব্দ কৰে না সেইটো কথা কৈছে এলাৰ্ম খুব উদ্বেগজনকভাৱে খুব মানে ভয় লগাকৈ উদ্বেগজনকভাৱে মানে সেইবিলাক শব্দ কৰে আৰু ইফালে সিফালে এনেকৈ লৰি থাকে মানে চুৱেট এণ্ড ক্ৰিক চুৱেট মানে ইফালে এনেকৈ হালি থকা ক্ৰিক মানে হৈছে তোমাৰ এনেকৈ শব্দ কৰা কেৰখেৰণি কৰা আৰু এলাৰ্মিংলি মানে খুব উদ্বেগজনক ভয় লগাভাৱে সিহঁতে শব্দ কৰে আণ্ডাৰ এ পাছিং কাৰ যেতিয়া নেকি এখন তাৰ গাড়ী এখন পাৰ হয় তেতিয়াহ'লে মানে তেনেকুৱা ধৰণৰ শব্দ বা ব্যৱহাৰ এখন বাঁহৰ দলঙে কৰে গৈছে বাট ৱেৰ ইমেন্সলি ষ্ট্ৰং এণ্ড এক্সট্ৰিমলি ইউজফুল আৰু কিন্তু সেইবিলাক খুব ষ্ট্ৰং আছিলে ইমেন্সলি খুব মানে এক্সট্ৰিমলি অত্যন্ত খুব শক্তিশালী আছিলে ইমেন্সলি ষ্ট্ৰং খুব শক্তিশালী আছিলে এণ্ড এক্সট্ৰিমলি ইউজফুল আৰু খুব ব্যৱহাৰযোগ্য আছিলে মানে সেইবোৰ ব্যৱহাৰযোগ্য বা ব্যৱহাৰ কৰিব পৰা বিধৰ আছিলে Once I forded one of these flooded rivers on horseback কি কৈছে once এদিনাখন কি কৰিলে I forded মানে কি forded মানে তোমালোকৰ forded সেই শব্দটো আছিলে তোমালোকৰ লেছনৰ ফাৰ্মৰ পাছত forded মানে কি তোমালোকে লেছনটো পঢ়ি মেলি তাৰপৰা অৰ্থ তোমালোকক কি কৈছে বাচিব দিছিলে বা তাৰপৰা অনুমান কৰিব দিছিলে চ' forded মানে হৈছে এখন ৰিভাৰ নদী এখন যেতিয়া নেকি আমি খোজকাঢ়ি বা এখন কোনোবা কাৰোবাৰ ওপৰত বা কোনোবা বাহনৰ ওপৰত যেতিয়া নদীখন আমি পাৰ হৈ যাওঁ তাক সেইটো কোৱা হয় ফৰ্ডেড বুলি কোৱা হয় ওৱান অফ দিছ ফ্লাডেড ৰিভাৰ এনেকুৱা পানীৰে পৰিপূৰ্ণ এখন নদী তেখেতে কিহে পাৰ কৰিব বিচাৰিছিলোঁ কৈছে অন হৰ্চ বেক মানে ঘোঁৰাৰ ওপৰত পিঠিত উঠি পাৰ হ'বলৈ বিচাৰিছিলে উইথ ডিফিকাল্টি খুব কষ্টৰে আই পাৰ্চুৱেড মাই মাউণ্ট টু প্লাঞ্চ ইন দ্য ৱাটাৰ আই পাৰ্চুৱেড মানে মান্তি কৰা পাৰ্চুৱেড মানে হৈছে কথা কৈ বুলি কাৰোবাক মনাই লোৱা সেইটো পাৰ্চুৱেডেড মাই মাউণ্ট মানে ঘোঁৰাটোৰ কথা কৈছে পাৰ্চুৱেডেড মানে ঘোঁৰাটো মান্তি কৰাইছিলে টু প্লাঞ্চ ইন দ্য ৱাটাৰ মানে প্লাঞ্চ মানে জাপ মাৰা তাৰমানে জাপ মাৰি মানে পানীত নামোৱাবৰ কাৰণে মান্তি কৰিছিলে দেন শ্লিপ অভাৰ হিজ স্ক'প এণ্ড হাং অন টু হিজ টেইল কি কৈছে যেতিয়া নেকি জাপ মাৰি দিলে ঘোঁৰাটো পানীত তেতিয়া দেন শ্লিপ পিছলি অভাৰ হিজ ক্ৰপ মানে হৈছে তোমালোকৰ ঘোঁৰাৰ যিটো ঘোঁৰা পিছফালৰ ঠেংখনৰ ওপৰত যিটো অলপ ওখ ঠাই থাকে যে নেজডালৰ ওপৰত আৰু ঘোঁৰা পিছত ঠেঙৰ ওপৰত যিটো অকণ ওখ ঠাই সেইটো কোৱা হয় ক্ৰপ বুলি কয় সেই ক্ৰপটোৰ পৰা পিছফালে হ'লে পিছল খাই পৰিলে মানে ঘোঁৰা পিছফালৰ সেই পিছলি খাই পৰিলে কোৱা আছিলে
river source back with difficulty pursued my plants into water then slipped over his crop সেই crop ঘোৰা পিছফালৰ যিটো ঠেংটোৰ ওপৰত আৰু নেজৰ ওপৰত সেইটো উখ ঠাইটো সেইবাৰ পিছল খাই পৰিলে over his crop slip হৈ গ'ল and hung onto his tail আৰু ক'ত ওলমি থাকিল কৈছে tail তেখেত ঘোৰাৰ নেজৰ ইয়াত ওলমি থাকিলে তাৰপিছত কি হ'ল which I was able to use as a radar যিটো নেকি সেই নেজডাল কি হিচাপে ব্যৱহাৰ কৰিলে এজ এ ৰেডাৰ মানে কি হৈছে তোমালোকৰ নাও যে মেচিন লগা নাও বা জাহাজৰ পিছফালে যে এটা পাংখা লগা থাকে যিটো নাওখন পুনাবলৈ ব্যৱহাৰ কৰে সেই ৰাডাৰ হিচাপে ব্যৱহাৰ কৰিলো সেই ঘোঁৰাৰ কিটো নেজডাল when I pushed it to the right the horse veered to the left and vice versa আৰু যেতিয়া নেকি সেই নেগুৰডাল নেজ ঘোঁৰানে যে pushed it to right onto the right into the right যেতিয়া নেকি হুঁহাতে নেকি ঘোঁৰাৰ নেগুৰডাল হুঁহাতে ঠেলি দিয়ে তেতিয়া কৈছে horse veered to the left veered মানে ঘূৰি দিয়া মানে veered মানে actually পুনুৱা কোনফালে পুনাই যেতিয়া নেকি এই মানে ঘোঁৰা নেগুৰ হুঁহাতে তে ঘোঁৰাতে বাওঁফালে পুনাই আৰু এণ্ড ভাইচ ভাৰ্চা আৰু তাৰ মানে যেতিয়া বাওঁফালে কৰিলে হুঁহাতে পুলাই এনেকৈ মানে ইফালে ভাইচ ভাৰ্চা মানে তেনেকৈ উল্টা যেতিয়া নেকি সোঁফালে কৰে তেতিয়াহ'লে বাওঁফালে যায় ঘোঁৰাটো আৰু যেতিয়া সোঁফালে কৰে বাওঁফালে তেতিয়াহ'লে সোঁফালে যায় মানে ঘোঁৰা নেগুৰডাল এজ এ ৰাডাৰ হিচাপে এজ মানে পুনুৱা সেই হিচাপে ব্যৱহাৰ কৰিছে পানী তোমালোকে হেনো দেখিছোঁ চাগে বা কোনোবা কৰিব পাব পাৰা আগতে খুব তেনেকৈ কৈছিলে গৰুৰ পিঠিত যেতিয়া নদী বা বিলবিলাক পাৰ হয় তেনেকৈ গৰুৰ নেগুৰ ধৰি কিছুমানে তেনেকৈ কোৱা দেখিছোঁ মই চ' তেনেকুৱা ধৰণৰ ঘোঁৰাৰ নেগুজৰ ধৰি মানে এনেকৈ নাওখনৰ নিচিনা তেনেকৈ পুনাইছিলে কৈছে আৰু ৰাডাৰ হিচাপে ব্যৱহাৰ কৰিছিলে মোৰ ইউজুৱেলি এণ্ড উই ইভেঞ্চুৱেলি মানে অৱশেষত আৰু আমি অৱশেষত মেড এ ছেফ লেণ্ডিং on the other side of the আৰু অৱশেষত আমি ছেফ লেণ্ডিং কৰিলে ক'ত তাৰপিছত এনেকৈ আহি মেলি এটা মানে ছেফ লেণ্ডিং কৰিলে নদীৰ ইটো পাৰত লেণ্ডিং কৰিলে more usually crossings were made in a marboat a tedious performance at the best of times কি কৈছে কিন্তু সাধাৰণভাৱে মানুহে কি কয় more usually সাধাৰণতে জেনেৰেলি ক্ৰছিংছবিলাক were made in a marboat এখন মাৰবোটতহে মানুহবিলাকে পাৰ হয় মাৰবোট মানে হৈছে কি মাৰবোট মানে ইয়াত তোমালোক ইয়াত হেৰি কৰি সৰি এক্সপ্লেইন কৰিছে মাৰবোট মানে হৈছে হুইচ ৱাজ এ ফেৰী এখন ফেৰী নিচিনা কনচিষ্টেড উইথ ফ্লেংক প্লেটফৰ্ম কভাৰিং টু অপেন বোটছ প্লেচ এলং চাইড আণ্ডাৰ আৰু মানে প্লেংক প্লেটফৰ্ম সমান প্লেটফৰ্মত মানে ফেৰী দুখন নাও একেলগত লগ খুৱাই মানে সেনেকৈ বনাই মেলি তেওঁ নদীবিলাকত পাৰ হৈ গৈছে These were either paddled across the river or connected by a running cable to another stretch across the river were propelled from one side to the other by the force of the current আৰু ট্ৰেইন মাৰবিলাক কেনেকৈ চলায় either paddle মানে পেডেল কৰি মেলি বা বঠা মাৰি মেলি পাৰ under across the river বঠা মাৰি পাৰ হয় these were either paddle on the river connected by running cable নহ'লে তো এটা কেবল তাৰ নদীখনৰ ইপাৰৰ পৰা সিপাৰলৈকে এডাল তাৰ বান্ধি দিয়া হয় কেবল বান্ধি দিয়া হয় ষ্ট্ৰেচ অক্ৰছ দ্য ৰিভাৰ গোটেই নদীখনৰ বহল ইটোৰ পৰা সিটোৰ বান্ধি দিয়া হৈ গৈছে আৰু ৱেৰ প্ৰপেল ফ্ৰম ছাইড টু আনাদাৰ বাই ফ'ৰ্চ অফ দ্য কাৰেণ্ট আৰু তাৰপিছত সেই নদীৰ যিটো কাৰেণ্ট থাকে সুত থাকে সেইটোৰ ফালৰ পৰা তেখেতে সেনেকৈ ব্যৱহাৰ কৰি প্ৰপেল মানে মুভ কৰা মানে গতি কৰা সেনে গতি কৰিছিল নেক্সট পেৰাগ্ৰাফ This ingenious device worked very well, but constant adjustments had to be made to allow for the rise and fall of the rivers. A whole series of ghats or landing places had to be constructed at different levels on the river bank. Fortunately, traffic was light and although crossings took time, there were few delays. The other difficulty about travel anywhere in Assam during the rains was the fact that the dirt track soon became unusable by normal cars and the jeep had yet to be invented. This ingenious device মানে এইটো ingenious মানে খুব মানে কি হয় intelligent ingenious This ingenious মানে হয় inventive বা প্ৰতিভাশালী creative এইটো creative this creative বা প্ৰতিভাশালী বা খুব intelligent device to যিটো বনাইছে যিটো নাওখনৰ কথা কৈছে this intelligent device work very well খুব ভালকৈ কাম কৰে but constant adjustment had to be made to allow for the rise and fall of the rivers মানে কি হয় কৈছে ৰছী বান্ধি লৈ ইফাল পৰা নদীখনৰ ইপাৰৰ পৰা সিফালে এখন ৰছী বান্ধি লৈ তাৰপিছত
জাপ জয় কিন্তু সেইটো কি হয় বাট কনষ্টেণ্ট কিন্তু খুব সোনকালে এডজাষ্টমেণ্ট কৰিব লগা হয় ঠিক কৰিব লগা হয় টু মেড এলাউ ফৰ দ্য ৰাইজ এণ্ড ফল অফ দ্য ৰিভাৰ্ছ কাৰণ নদীখনে কেতিয়াবা পানী ওপৰলৈ যায় কেতিয়াবা তললৈ যায় সেইটো মিলাবৰ কাৰণে খুব ঘনে সেইটো এডজাষ্ট কৰি থাকিবলগীয়া হয় কৈছে এ হোল ছিৰিজ অফ ঘাটছ or landing places had to be restricted at different level of the river bank কি কৈছে আৰু a whole series of বহুতো ঘাট তাৰ যেহেতু পানী কেতিয়াবা এফালে বেছি হ'ব কেতিয়াবা কম হৈ গ'লে আৰু ঘাটবিলাকো আৰু য'ত নামিব সেই লেণ্ডিং প্লেচবিলাকৰ ঘাটবিলাকো এনেকৈ ছিৰিজ অফ মানে বহুত সংখ্যক ঘাট আৰু লেণ্ডিং প্লেচ এনেকৈ বনাবলগীয়া হৈছিলে হেড টু কনষ্ট্ৰাক্টেড মানে বনাবলগীয়া হয় ডিফাৰেণ্ট লেভেল অফ দেয়াৰ বেংক আৰু মানে নদীখনৰ পাৰ বিভিন্ন লেভেলত কেতিয়াবা ওপৰত কেতিয়াবা তলত এনেকৈ সেই ঘাটবিলাক বা লেণ্ডিং যিটো নামা ঘাটবিলাক আমি বনাবলগীয়া হৈছিলে সেইটো কাৰণে যিহেতুকে পানী কেতিয়াবা ওপৰলৈ যায় কেতিয়াবা তললৈ যায় সেইকাৰণে সেই ৰচিডাল যেতিয়া বন্ধা হয় সেইটো মিলাবৰ কাৰণে বাৰে কৰি থাকিবলগীয়া হৈছিলে কৈছে ফৰ্চুনেটলি ট্ৰেফিক ৱাজ লাইট এণ্ড কি কয় ফৰ্চুনেটলি মানে কিন্তু সৌভাগ্যক্ৰমে ট্ৰেফিক ৱাজ লাইট মানে য'ত নাৱত পাৰ হোৱা যে সংখ্যা সেইটো খুব কম আছিলে এণ্ড অলডো আৰু এণ্ড অলডো মানে কি যদিও ক্ৰছিংছ টুক টাইম যদিও মানে ক্ৰছ কৰি সময় লৈছিলে দেয়াৰ ৱেৰ ফিউ ডিলেজ কেতিয়াবা মানে অকণমান টাইম লয় কিন্তু তথাপি যিটো দেয়াৰ ফিউ কেতিয়াবা মানে খুব কম ফিউ ডিলেজ মানে খুব কম সময়হে মানে তাত কম দেৰি হয় The other difficulty about travel anywhere in Assam during the rains was the fact that the dirt tracks soon become unusual by normal car কি কৈছে আৰু এটা মানে অসুবিধা other difficulty মানে আৰু এটা অসুবিধা কি হৈছে about traveling anywhere মানে in Assam during the rainy season মানে যেতিয়া rainy season হয় বা বৰষুণৰ দিন হয় সেই দিনত ট্ৰেভেল কৰাটো আৰু এটা প্ৰব্লেম কি এটা সমস্যা কি হৈ গৈছে difficulty was the fact that এইটো সঁচা যে the dirt tracks soon become unusable by normal cars যেটো নেকি লেটেৰা যিবিলাক ৰাস্তা বুকামুজ ৰাস্তা সেই ৰাস্তাবিলাকত became unusable by normal cars যিবিলাক নৰ্মেল কাৰ হয় নৰ্মেল এই ব্ৰিটিছৰ লগত মানে গাড়ীবিলাক দেখে টেক্সি নিচিনা যে মাথা মানে আগফালে জুঙা আছিলে সেইবিলাক চকাবিলাকো খুব ডাঙৰ আছিলে সৰু টেক্সি গাড়ীৰ নিচিনা যেটো এম্বেছাডৰ নিচিনা আছিলে সেইবিলাক কাৰ্ছবিলাক নৰ্মেল কাৰ্ছবিলাক মানে সেই বোকা ৰাস্তাত ঘূৰিবলৈ অসুবিধা হৈছিলে কৈছে and the jeep had yet to be invented আৰু সেই জীপ গাড়ী যেতিয়া বৰ্তমান জীপ গাড়ী আছে বোকা ৰাস্তা হলে ভ্ৰমকে যায় গতি সেই জীপ গাড়ীখন yet to be invented আৰু তেতিয়ালৈকে আৱিষ্কাৰ হোৱা নাছিলে বা তেতিয়ালৈকে অহা নাছিলে ভাৰতবৰ্ষত এটো এতিয়াও ইনভেন্টেড মানে yet to be invented এতিয়ালৈকে আৱিষ্কাৰ কৰিবলৈ বাকি আছিলে কৈছে সো আমি এটো লেসন কিটো আৰু দুটা পেজ আছে গতিকে বহুত দীঘলীয়া হৈ যাব এটা ভিডিওতে বহুত দীঘলীয়া অলৰেডি হৈ গ'ল গতিকে নেক্সট টা ভিডিওত মই ইয়াৰ সেকেন্ড পাৰ্টত আমি নেক্সট টা ভিডিও আমি আলোচনা কৰিম আৰু তোমালোকে যদি মই বুজোৱা তোমালোকে অসুবিধা পাইছে বুজি পায় তাহলে প্লিজ তোমালোকে কমেন্ট সেকশন কমেন্ট কৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডছৰ লগত যিমান পাৰবা শেয়াৰ কৰিব যদিহে তোমালোকে ভিডিওটো ভাল পাইছা তোমালোকে হেল্পফুল হৈছে ভাবে তোমালোকৰ ফ্ৰেণ্ডছৰ লগত প্লিজ শেয়াৰ কৰি দিবা আৰু চেনেলটো যদি কোনোবা সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত বেল আইকন দবাই দিবা আৰু তোমালোকে কোনোবা যদি মোৰ অনলাইন ক্লাছ ল'ব বিচাৰা অনলাইন ক্লাছ মানে অনলাইন টিউচন ল'ব বিচাৰা তেতিয়াহ'লে মোৰ এই ভিডিওত লডিছন কন্টেক্ট নম্বৰ দিম তাত গৈ তোমালোকে মোক হোৱাটছআপ কৰিব পাৰিবা কাৰণ মই ক্লাছ 9 10 ৰ অনলি কিছুমান ইংলিছৰ ওপৰত ইংলিছ সাবজেক্টৰ ওপৰত অনলাইন ক্লাছ বা টিউচন কৰি আছো গৈ তোমালোকে যে কোনোবা ফাৰ্ষ্ট টাইম হ'ব ক্লাছ 12 ফৰ কৰা নাই কিন্তু কোনোবা তোমালোকে যে কৰিব তেতিয়াহ'লে নিশ্চয়কৈ মই অনলাইন লেসন তোমালোকে মোক কন্টেক্ট কৰিব পাৰিবা থ্যাংক ইউ ফৰ ওয়াচিং